হেল্ল' ভিউৱাৰ্ছ, মই আছোঁ আমিও পঢ়িম গণপতি ৰেষ্টুৰেণ্টত আৰু ইয়াত দুগৰাকীমান মহিলাই কাম কৰিছে। কি কাম কৰিছে চাওঁচোন আহক। এয়া মহিলাগৰাকীয়ে কাম কৰি আছে, গতিকে পুৰা কাম কৰি আছে। বিভিন্ন ধৰণৰ পিলো বনাই আছে, মানে গাৰু বনাই আছে, আৰু বিভিন্ন ধৰণৰ মহৎলোকৰ চাৰ্ট আছে। গতিকে আৰু অকণমান দেখাইছোঁ মহাত্মা গান্ধীৰ প্ৰমুখ্য কৰি অকণমান চৌপাশটো দেখাই দিছোঁ। এইটো চৌপাশ কাৰ্যালয়, টেবুল চকী ব্যস্ত আছে, অফিচাৰসকল সম্ভৱ নাই, এতিয়া লাঞ্চ টাইম হৈছে কাৰণে গৈছে, কাৰণে অফিচ খালী হৈ আছে। আমি সেইখিনি সময়তে আহি গ'লোঁ। বাইদেউ কি কাম কৰিছে আপুনি? গাৰু চিলাই আছোঁ। ইয়াত থকাৰ ব্যৱস্থা আছে নেকি? আছে, মহিলা পুৰুষৰ বেলেগ বেলেগ আছে। অঁ অঁ, আপুনি ইয়াত কাম কৰা কিমান দিন হ'ল? এমাহ পাৰ হৈ গৈছে। অঁ অঁ, আপোনাৰ ঠিকা বেচিছে নে কি? দৰমহা দৰমহা নে? অঁ, দেখিছে তিলো বনাইছে আৰু কি কি বনাইছে? মই এতিয়া বৰ্তমানে গাৰুহে বনাই আছোঁ। গাৰু বনাই আছে? অঁ অঁ, গাৰু বনাই আছে। এইগৰাকী মহিলাই কি বনাইছে চাম। তেখেতে মুখৰ বুদ্ধি মাতিব নাজানে, মুখেৰে মাতিব নোৱাৰে। দেখুৱাই দিছে বোলে ববিন সম্ভৱ। এই বাইদেউ, এই মহিলাগৰাকী মাতিব নোৱাৰে? অঁ, এই কি কি তাঁত লগাব ন? গামোচা লগাব? অঁ, দুয়োগৰাকীকে ধন্যবাদ জনালোঁ। হয়, কাম কাম কৰক বন্ধুসকল। আমি আকৌ এটা বেলেগ, হা কেতিয়া শেষ হ'ব? অলপ দেৰি আছে, ইয়াৰ পৰা সাতটা বজাত গৈ পেলাই আকৌ খাই পেলাই আহিব লাগিব। হয় নেকি? অঁ অঁ, থেংক ইউ। গণপতি ৰেষ্টুৰেণ্টৰ এইটো প্ৰৱেশদ্বাৰ, আমি গণপতি ৰেষ্টুৰেণ্টৰ ভিতৰলৈ গৈ থাকোঁ। গণপতি ৰেষ্টুৰেণ্টৰ সন্মুখত আছে এটা শিৱলিংগ, এয়া পণ্ডিত জী আছে। কি বন্তি লগাব হৈ গ'ল নেকি? নাই নাই, দেৰি আছে। দেৰি আছে? অঁ, গণপতি ৰেষ্টুৰেণ্টৰ একদম মেইন আহাৰ গ্ৰহণৰ কথা, প্ৰাকৃতিক পৰিৱেশত। এইটো হৈছে গণপতি ৰেষ্টুৰেণ্টৰ পৰিৱেশ দেখালোঁ। এইটো হৈছে গণপতি ৰেষ্টুৰেণ্টৰ পৰিৱেশ। গণপতি ৰেষ্টুৰেণ্টৰ ইয়াতে জৈৱিক সাৰে বিভিন্ন ধৰণৰ ভোটজলকীয়া পুলি আদি কৰি ইয়াতে বেছিটো মটৰমাহ লাগিব আৰু, বেছিদিন নাই, মটৰমাহ লাগিব। এইটো চৌপাশ গৈ আছোঁ অন্য তেখেতলৈ। আমি গৈছোঁ নাৰ্চাৰী, নাৰ্চাৰী ভাগত এতিয়া সময় হৈছে আহাৰ খাব গ্ৰহণ কৰিবলৈ গৈছে। গতিকে এইটো নাৰ্চাৰী কক্ষ আৰু অতিথি জিৰণি চৰা, আৰু এয়া হৈছে নাৰ্চাৰী একাংশ দেখাইছে। এইটো নাৰ্চাৰী বিভিন্ন ধৰণৰ ফৰ্মুলাৰে আছে, ইয়াতে বিশেষকৈ দৃষ্টিহীনসকলে ইয়াত কাম কৰে। আৰু আমি পৰৱৰ্তী ভিডিঅ'ত দৃষ্টিহীনসকলৰ কাৰ্যক্ৰমণিকা আমি দেখুৱাম সমানে চাব ভিডিঅ'টো। এনেধৰণে দৃষ্টিহীনসকলৰ কৰ্মৰত আছে আৰু এজন দিব্যাংগ ব্যক্তিয়ে কাম কৰি আছে কৰ্মৰত। এইটো হৈছে শেষ অংশ, এইটো হনুমান মন্দিৰ বনি আছে। আৰু এই হনুমান মন্দিৰৰ বেক ছাইডৰ পৰা ফ্ৰণ্ট ছাইডটো দেখুৱাইছোঁ নেশ্যনেল হাইৱে। এই নেশ্যনেল হাইৱে কাষত আছে, এই গছজোপাৰ কাষতে নেশ্যনেল হাইৱে। আৰু ইয়াতে কিছুমান ব্যক্তিয়ে কাম কৰি আছে। আহকচোন আমি সেই কাম কৰা ঠাইলৈ যাওঁ। দাদা, এইবিলাক কি বনাই আছে? তাঁতৰশালৰ কি বুলি কয় নামটো? অঁ, এইটো চিৰি নেকি? এইটো চুটি নহ'বনে? গামোচাৰ কাৰণে ঠিকে আছে। গামোচাৰ কাৰণে দাম কিমান হ'ব? এইটো 45 টকা 50 তেনেকুৱা হ'ব। হয় নেকি? আপুনি কিহত বহি আছে? মই পেঙত বহি আছোঁ। পেং?
আপুনি এজন দিব্যাঙ্গ ব্যক্তি নেকি? অ হ্যাঁ ইয়াত কাম করা কিমান দিন হল? মই ডেৰ মাহ হল। ডেৰ মাহ হল। এইটো অফিসৰ পৰা পইচা পাতি ভালে পাই আছেনে? দিছে দিছে। কিবা বাকি চাকি আছে নেকি? নাই নাই। দাদা আপোনাৰ কিমান হল ইয়াত কাম করা? অ হল কেইটামান হল কাম হল। অ পইচা পাই আছে? পইচা পাই আছে। অ বন্ধুসকল এই কৰ্মচাৰীৰ ফালে পাৰিতোষিক পাই আছে, পাইছোঁ আপুনি পাই আছে, পইচা পাই আছে, পাইছে পাই আছে পাই আছে। এই দেখিছোঁ বেকংশ আৰু এজন ব্যক্তি আছে, ব্যক্তিজনৰ ওচৰত গৈ আছোঁ আৰু এয়া চৌপাশ আৰু এইটো চৌপাশ দেখাই আছোঁ। আপোনাৰ মহিলাসকলে চিলাই কাম আৰম্ভ কৰি দিলে হেণ্ডলুম কাম আৰম্ভ আজিলৈকে আজিৰ পৰা হেণ্ডলুম আৰু মহিলা মানে আৰম্ভ হৈছে আৰু হয়। এতিয়া কুঁৱাবাৰী টুকুৰেৰে ৱাইফে আহিছে আৰু এটা আমাৰ কি কয় গোসাঁই বাগানৰ ওচৰত কি নাম কয় এইটো জেগাটো আনন্দপুৰ্তি ষ্টেট, আনন্দপুৰ্তি ষ্টেটৰ এজনী আহিছে মুখত নমতা হয়। তেওঁ কালিৰ পৰা কাম কৰি আছে। অঁ অঁ উইভিং উইভিঙৰ গামোচা লগাইছে না? গামোচা লগাইছে। অঁ আৰু মানুহ আহিবলৈ লৈছে আৰু মানুহ এতিয়া আৰম্ভ হৈছে। অঁ হ ধন্যবাদ বন্ধুসকল, চক আমি আৰু অন্য এটা কষলে গৈ আছোঁ। কি কৰিছে দাদা এইটো ৰুমত? ইয়াত কি থলে? ইয়াত প্লাষ্টিক প্লাষ্টিক থৈছে। অঁ ক'ৰপৰা আনিছে? গুদামৰ পৰা। কি আনিছে বেগত? কি আনিছে? পলিথিন পলিথিন। গাড়ীও বনোৱা হয়, এখন গাড়ীও বনাইছে। ইয়াত ধুনীয়া টয়লেটৰ ব্যৱস্থা কৰা আছে, দিছে টয়লেট, শাৰী শাৰী টয়লেট বনাইছে। আৰু লগতে ইয়ে দেখিছে দৃষ্টিহীনসকলৰ প্ৰতীক চিহ্ন হিচাপে তলত ৰঙা ওপৰত বগা আৰু মাজত বগা ওপৰত নীলা, গতিকে এইটো নিৰাপত্তাৰ কাৰণে দৃষ্টিহীনসকলৰ বাবে। আৰু এখন তাঁতশাল আছে, তাৰোপৰি এইটো গুদাম কক্ষ চাফা কৰি আছে। হ্যাঁ গুদামত বহুত ব্যস্ত মানুহ, ব্যক্তি ব্যস্ত হৈ আছে। গুদাম গুদাম আছে, গুদাম দাদা এইবিলাক চাফা কৰিছে নেকি? কি কৰিব এইবিলাক চাফা কৰি? মানুহ থাকিব, মানুহ থাকিব। অঁ ক'ত নি আছে? হ্যাঁ অঁ হ দেখিছে ৰুম চাফা কৰি আছে আৰু শাৰী শাৰী কৰি বিছনা ব্যৱস্থা কৰিছে। বিছনা কাপোৰ আহি গৈছে, ব্যক্তিসকল আহি গৈছে। এনেধৰণে গণপতি ৰেষ্টুৰেণ্টৰ চৌপাশত এনেধৰণে দ্ৰুতগতি এখন চলি আৱাসী ঠাই, এইখন আৱাসী ঠাই আৰু লগতে বিভিন্ন সামগ্ৰী মজুতো আছে, চিজিল কৰি আছে, ক্ৰমণে ক্ৰমণে চিজিল কৰি আছে, এই চিজিল কৰি আছে ক্ৰমণে ক্ৰমণে বিভিন্ন ধৰণৰ সামগ্ৰী আছে, ইয়াতে তৈয়াৰী সামগ্ৰী আছে। শেষৰটো স্থানলৈ যাওঁ আহক, আমি গৈ আছোঁ শেষৰ স্থানলৈ। আৰু ইয়াতে আছে কৰ্মশালা হ'ব, ৱৰ্কশ্বপ হয়, বিভিন্ন ধৰণৰ তলত থকাৰ ব্যৱস্থা আছে আৰু ওপৰতে কৰ্মশালাৰ গৃহটো লৈ সোমাই যাওঁচোন আহক। এই আমি উঠি গৈ আছোঁ চিৰিয়েল। এইটো প্ৰকাণ্ড হল, এই হলত কি আছে? এয়া বিভিন্ন ধৰণৰ বিষ্ণুপ্ৰসাদ আগৰৱালৰ পৰা ধৰি ব্যক্তিসকলৰ ইয়াত আছে। গতিকে এই স্থানতে বিভিন্ন ধৰণৰ কৰ্মশালা, অংগনবাদী ৱৰ্কাৰৰ পৰা বিভিন্ন ধৰণৰ কৰ্মশালা ইয়াতে আয়োজন কৰাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ গৈছেগৈ। আৰু ইয়াৰ পৰা আমি গণপতি ৰেষ্টুৰেণ্টৰ চৌপাশ দেখুৱাই দিছোঁ ওপৰৰ পৰা ক্ৰমণে চাওক। আৰু আপোনালোকে যদি অনুভৱ কৰা গণপতি ৰেষ্টুৰেণ্টলৈ আহিব, কাজিৰঙাৰ পৰা গুৱাহাটী অভিমুখী পথত বিশেষকৈ হাতী খুলি মাছ লাইনত আছে, গাড়ী গৈ আছে। আৰু যদি গুৱাহাটী ফালৰ পৰা আহে তেতিয়াহ'লে হাতী খুলি মাছ লাইনত এই গণপতি ৰেষ্টুৰেণ্ট আছে। এই চৌপাশ অফিচত আমি জনাওঁচোন আহক। দাদা এই ৰুমবিলাক যে বনাইছে কিহৰ কাৰণে বনাইছে? সব দোকান হা দোকান ভাগে ভাগে দোকান হ'ব, ভাগে ভাগে দোকান হ'ব, ভাগে ভাগে পাণ দোকান, গেলামাল, হাৰ্ডৱেৰ, মানুহ আহিলেই হ'ল আৰু। অঁ
গতিকে এখন মার্কেটে দেখালো আৰু সকলকে আমি নিমন্ত্রণ জনালো গতিকে আপোনালোকে কাজিৰঙালৈ আহিলে বিশেষকৈ গণপতি ৰেষ্টুৰেণ্টলৈ আহিবলৈ নাপাহৰিব গণপতি ৰেষ্টুৰেণ্ট নতুনকৈ নিৰ্মাণ কৰিছে অৱশ্যে সম্পূৰ্ণ নিৰামিষ আহাৰ ইয়াত কোনো মাছ মাংস নাই হ'লেও প্ৰাকৃতিক সম্পদ জৈৱিক সাৰেৰে তৈয়াৰ কৰা বিভিন্ন ধৰণৰ শাক চব্জি ইয়াত পাব আমি গণপতি ৰেষ্টুৰেণ্টৰ মেনেজাৰৰ ওচৰত যাম দাদা আপোনাৰ নামটো ক'ব নেকি অকণমান মোৰ নামটো জিন্তু গগৈ অঁ ইয়াত কিমান দিন হ'ল কাম কৰা মোৰ বেছিদিন হোৱা নাই প্ৰায় 10-15 দিন হৈছে এই ৰাইজৰ সহায় পাইছেনে আপুনি বৰ্তমানলৈকেতো আমি একো সহায় পোৱা নাই হয় কি কৰি আছোঁ আমি চব নিজে কৰি আছোঁ হয় এনেই নেশ্যনেল হাইৱে কাষতে আছে গতিকে ইয়াত আপোনালোকৰ খাদ্য সম্ভাৰ সোৱাদ ল'বৰ কাৰণে পৰ্যটকসকল বা আপোনাৰ ইয়াৰ অতিথিবৃন্দ আহিছেনে তেনেকৈ আমাৰ এতিয়া অপেনিঙো হোৱা নাই সেই গতিকে আমাৰ এতিয়া মানুহো বেছি হোৱা নাই আহিছে আৰু হয় এনেই মোটামুটি আহি আছে আপোনালোকৰ ইয়ালৈ আহিলে কি কি খাবলৈ পাব মই ৰুটি ভাত পৰঠা হয় খালী অকল নিৰামিষে নিৰামিষ নিৰামিষ ইয়াত মাছ মাংস নচলে মাছ মাংস পোৱা নাযায় ধন্যবাদ গগৈদেৱ এয়াই হৈছে গণপতি ৰেষ্টুৰেণ্টৰ চৌপাশ আৰু এয়া দেখিছে নৰেন্দ্ৰ মন্দিৰ প্ৰমুখ্যে আমাৰ অসমৰ মুখ্যমন্ত্ৰীকে আদি কৰি আপোনাৰ গোলাঘাট জিলাত বিশেষকৈ আঠখেলীয়া নামঘৰ একদম বিখ্যাত লগতে বোকাখাটত আছে চিকুণতা থানৰ এই দুটা স্থিৰ ফটো দেখালোঁ সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ আপোনালোকে চাই থাকক আৱাৰ লাইফ নিপুল আৰু লগতে আপোনালোকে কাজিৰঙালৈ আহিলে গণপতি ৰেষ্টুৰেণ্টলৈ আহিব প্ৰাকৃতিক খাদ্য সময়ে আপোনালোকে আহাৰ গ্ৰহণ ধন্যবাদ নমস্কাৰ দাদা নমস্কাৰ ধন্যবাদ